am is are was were have has said এইবিলাক হৈছে হেল্পিং ভাৰ্ব আজি এই হেল্পিং ভাৰ্ব বিলাকৰ পিছত টু লগাই দি আমি বাক্য গঠন কৰি দেখুৱাম যে আমি এইবিলাকৰ পিছত টু লগাই দি বাক্য কেনেকৈ গঠন কৰিব লাগে তাকে মই আজি তোমালোকক দেখুৱাই দিম তো তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা নিশ্চয় বুজিব পাৰিবা আৰু নতুন নতুন কিছুমান বস্তু শিকিব পাৰিবা তো মই এতিয়া ভিডিঅ'টোলৈ আগবাঢ়িছোঁ ইয়াতে লক্ষ্য কৰা মই ইফালে লিখিছোঁ am is are was were তাৰপিছত টু দিছোঁ আকৌ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম ডেট মিনছ ভাৰ্বটো প্ৰেজেণ্ট টেন্সত লিখিব লাগিব আকৌ ইপিনে লিখিছোঁ have has said তাৰপিছত লিখিছোঁ টু আকৌ v1 ডেট মিনছ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম এতিয়া কথা হ'ল যেতিয়া আমি am is are was were পিছত টু লগাই দিম আকৌ have has had ৰ পিছত টু লগাই দিম অৰ্থটো কেনেকুৱা বুজাব যে অৰ্থটো এনেকুৱা বুজাব যে কিবা এটা কাম কৰিব লগা আছে কিবা এটা কাম কৰিব লাগিব এনেকুৱা অৰ্থত আমি এইবিলাক ইউজ কৰিব লাগিব যদি বৰ্তমানত কিবা এটা কাম কৰিব লগা আছে কিবা কৰিব লাগিব তেতিয়া আমি am is are ইয়াৰ পিছত টু নাইবা have has ৰ পিছত টু আমি লগাই বাক্যটো লিখিব লাগিব আকৌ যদি অতীতত কিবা এটা কাম কৰিব লগা আছিল কিবা এটা কৰিব লাগিছিল তেতিয়া আমি was বা were ৰ পিছত টু লগাই দিম আকৌ had ৰ পিছত টু লগাই দি বাক্যটো কমপ্লিট কৰিম বাক্যটো গঠন কৰিম তো নিশ্চয় বুজিব পাৰিছা এতিয়া কথা হ'ল যে am is are টু নাইবা have has টু বা was were টু নাইবা had টু এইবিলাকৰ অৰ্থ একে বুজাইছে আমি দুয়ো ক্ষেত্ৰতে বুজি পাওঁ যে কিবা এটা কাম কৰিব লগা আছিল ডেট মিনছ কিবা এটা কাম কৰিব লাগিব অতীতত হ'লে কিবা এটা কাম কৰিব লাগিছিল কিন্তু আমি ডিফাৰেন্সটো কেনেকৈ উলিয়াম যে কেতিয়া আমি am টু নাইবা is টু নাইবা are টু লিখিম আকৌ কেতিয়া have টু নাইবা has টু লিখিম আকৌ কেতিয়া was বা were টু লিখিম আকৌ কেতিয়া had টু লিখিম সকলোখিনি ডাউট ক্লিয়াৰ হৈ যাব জাষ্ট তোমালোকে কেইটামান এক্সাম্পললৈ লক্ষ্য কৰিবা তো নিশ্চয় বুজিব পাৰিবা তো ইয়াতে লক্ষ্য কৰা মই লিখিছোঁ যে মোক এই কামটো কৰিব লগা আছে ডেট মিনছ বৰ্তমানৰ কথা কৈছে এইটো যে মোক এই কামটো কৰিব লাগিব এনেকুৱা অৰ্থ বুজাইছেতো এবাৰ এই চেণ্টেন্সটো যেতিয়া মই লিখিম তেতিয়া লিখিম যে I লগত am দিব লাগিব নিশ্চয় জানা I am to মই লগাই দিলোঁ I am to এবাৰ ভাৰ্বটো লিখিব লাগিব যে I am to do this work I am to do this work তো অৰ্থটো কি কৰিলে যে মোক এই কামটো কৰিব লাগিব আকৌ ইয়াতো যদি মই লিখোঁ যে I লগত have দিব লাগিব যে I have to do this work মোক এই কামটো কৰিব লগা আছে তাৰমানে মোক এই কামটো কৰিব লাগিব এনেকুৱা অৰ্থ বুজাইছেতো এতিয়া কথা হ'ল যদি আমি have টু লগাই দিওঁ বা has টু লগাই দিওঁ তেতিয়া এনেকুৱা বুজাব যে মোক কামটো কৰিবই লাগিব চিয়'ৰ ডেট মিনছ কম্পালচৰি মোক কামটো কৰিবই লাগিব বাধ্যতামূলক বুজাব যে মোক কামটো কৰিবই লাগিব মোক তাত যাবই লাগিব মোক খাবই লাগিব এনেকুৱা কম্পালচৰি হ'ব লাগিব ডেট মিনছ বাধ্যতামূলক হ'ব লাগিব যে কামটো মোক কৰিবই লাগিব আকৌ যেতিয়া am টু লগাই দিম তেতিয়া ইমান কম্পালচৰি নহয় যে মোক কামটো কৰিবই লাগিব ডেট মিনছ মোক কৰিব লগা আছে বা মোক কৰিব লাগে কিন্তু চিয়'ৰ নহয় আগতে কিবা এটা প্ৰগ্ৰাম কৰা হৈছিল তাতে মোক সেই কামটো কৰিব লাগে এনেকুৱা অৰ্থত আমি am টু ইউজ কৰিম ডেট মিনছ যেতিয়া কামটো কোনো কম্পালচৰি নহয় যে মোক কৰিবই লাগিব মোক যাবই লাগিব খাবই লাগিব যে এনেকুৱা অৰ্থ প্ৰকাশ নকৰে যে এইটো হয় যে মোক কৰিব লগা আছে বা কৰিব লাগিব আগতে কিবা এটা প্ৰগ্ৰাম বনোৱা আছিল তেনে ক্ষেত্ৰত আমি am টু নাইবা is টু নাইবা are টু ইউজ কৰিম প্ৰেজেণ্টত আকৌ have টু বা has টু যেতিয়া আমি ইউজ কৰিম তেতিয়া বাধ্যতামূলক হ'ব যে মোক কামটো কৰিবই লাগিব মোক কামটো কৰিবই লাগিব তেতিয়া বাধ্যতামূলক হ'ব আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰা যে ৰাহুলক স্কুলত যাব লাগে ডেট মিনছ বৰ্তমানৰ কথা কোৱা হৈছে আকৌ ইয়াত লিখিছোঁ মোক তাত যাব লাগে এইবাৰ কথাটো হ'ল এইটো যেতিয়া মই লিখিম যে ৰাহুল তো ৰাহুলৰ লগত ইজ দিব লাগিব ৰাহুল ইজ টু এবাৰ ভাৰ্বটো দিব লাগিব গো মানে যোৱা যে ৰাহুল ইজ টু গো টু স্কুল এইটো কি বুজাইছে যে ৰাহুলক স্কুলত যাব লাগে যে ৰাহুলক স্কুলত যাব লগা আছে আকৌ এইটো যেতিয়া মই লিখিম যে মোক তাত যাব লাগে ডেট মিনছ চিয়'ৰ ডেট মিনছ কম্পালচৰি মোক তাত যাবই লাগিব তেতিয়া আমি কি লিখিম যে I have to go there মোক তাত যাবই লাগিব মই তাত নগ'লে নহ'ব মানে এনেকুৱা কম্পালচৰি বুজিছে যে বাধ্যতামূলক মই তাত যাবই লাগিব এই ক্ষেত্ৰত আমি have টু বা has টু ইউজ কৰিম নিশ্চয় বুজিব পাৰিছা আৰু কেইটামান মই এক্সাম্পলৰ সহকাৰে বুজাই দিছোঁ এই বাক্যকেইটালৈ লক্ষ্য কৰা ইয়াতে লিখা আছে মোক খাব লাগে ডেট মিনছ মোক খাব লগা আছে তো এইটো যেতিয়া মই লিখিম যে I am to it
ইয়াত মই এমটো লগাই দিলোঁ আকৌ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লগাই দিলোঁ যে মোক খাব লগা আছে বাট এইটো বাধ্যতামূলক নহয় যে খাবই লাগিব আকৌ ইপিনে লিখিছোঁ যে মানুহজনক ইয়াত আহিব লগা আছে এইটো বাধ্যতামূলক যে মানুহজনক ইয়াত আহিবই লাগিব চিয়'ৰ আহিব লাগিব যে কম্পালচৰি তো এতিয়া আমি হেভ টু বা হেজ টু লগাই দিম তো ইয়াতে লক্ষ্য কৰা যে মানুহজনক ইয়াত আহিব লাগিব দ্য মেন হ'লে হেজ দিব লাগিব হেজ টু কাম হেয়াৰ তো নিশ্চয় বুজি পাৰিছা আকৌ এইটো চোৱা তেওঁক লিখিব লাগে তাৰমানে তেওঁক লিখিব লগা আছে তো এইটো আমি এনেকৈ লিখিম যে হি লগত ইজ দিব লাগিব হি ইজ টু ৰাইট আকৌ ইপিনে চোৱা যে তেওঁক খেলিব লগা আছে ডেট মিনছ এইটো বাধ্যতামূলক তেওঁক খেলিবই লাগিব এনেকুৱা অৰ্থ যে তেওঁক ডেট মিনছ হি লগত হেজ দিব লাগিব হি হেজ টু প্লে তেওঁক খেলিব লাগে ডেট মিনছ খেলিব লগা আছে তো নিশ্চয় বুজি পাৰিছা তেনেকৈ আমি বহুতো লিখিব আই এম টু গ' হি ইজ টু কাম এনেকৈ আমি লিখিব পাৰিম হি ইজ টু গ' আই হেভ টু গ' এনেকৈ আমি বহুতো চেণ্টেঞ্চ লিখিব পাৰিম এইবাৰ আমি পাষ্টত এইবিলাক কেনেকৈ ইউজ কৰোঁ তাক দেখুৱাই দি আছোঁ এক্সাম্পল সহকাৰে ইয়াতে লক্ষ্য কৰা যে মোক যাব লাগিছিল ডেট মিনছ এইটো অতীতৰ কথা কৈছে পাষ্টৰ কথা কোৱা হৈছে আকৌ কামটো কৰিব লাগিছিল ডেট মিনছ কৰিব লগা আছিল এই ক্ষেত্ৰত আমি ৱাজ ৱেৰটো ইউজ কৰিম আকৌ যেতিয়া কামটো বাধ্যতামূলক আছিল অতীতত পাষ্টত কামটো বাধ্যতামূলক ডেট মিনছ কৰিব লগা আছিল কৰিবই লাগিছিল তেতিয়া আমি হেডৰ পিছত টু লগাই দিম ইয়াতে লক্ষ্য কৰা মোক যাব লগা আছিল ডেট মিনছ আই ৱাজ টু ৱাজ দিব লাগিব কাৰণ ছিংগুলাৰ নম্বৰ হ'লে ৱাজ হ'ব আই ৱাজ টু গ' মোক যাব লগা আছিল তেওঁক আহিব লাগিছিল এইটো যেতিয়া ক'ম তেতিয়া আমি কি লিখিব লাগিব যে হি ৱাজ টু কাম তেওঁক আহিব লাগিছিল হি ৱাজ টু গ' তেওঁক যাব লাগিছিল অতীতত আকৌ এইটো যেতিয়া মই লিখিম যে মোক কৰিব লাগিছিল ডেট মিনছ এইটো কম্পালচৰি যে মোক এইটো কৰিব লাগিছিলে তেনেকুৱা অৰ্থত আমি হেড টু ইউজ কৰিম যে আই হেড টু ডু ডেট মিনছ মই ভাৰ্বটো লিখি দিলোঁ আই হেড টু ডু মোক কৰিব লাগিছিল আকৌ তেওঁক খাব লাগিছিল ডেট মিনছ এইটো পাষ্টৰ কথা কোৱা হৈছে বাধ্যতামূলক এইটো যে খাব লাগিছিল জোৰ দি কোৱা হৈছে তো তেতিয়া আমি লিখিম যে হি হেড টু ইট তেওঁক খাব লাগিছিল হি হেড টু চি তেওঁক দেখিব লাগিছিল হি হেড টু গ' তেওঁক যাব লাগিছিল এইধৰণে আমি পাষ্টত ইউজ কৰিম হেড টু বা ৱাজ বা ৱেৰ টু আকৌ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি দি আমি বহুতো চেণ্টেঞ্চ গঠন কৰিম এইদৰে তো তোমালোকে নিশ্চয় বুজিব পাৰিছা যে এম ইজ আৰ বা ৱাজ আৰৰ পিছত টু লগাই দি ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি বাক্য কেনেকৈ গঠন কৰিব লাগে নাইবা হেভ হেজ হেডৰ পিছত টু লগাই দি যে ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি আমি কেনেকৈ বাক্য গঠন কৰোঁ মই তোমালোকক ধুনীয়াকৈ দেখুৱাই দিলোঁ তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে যদি ভিডিঅ'টো চাই অলপ ভাল লাগিছে লাইক এটা কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি লোৱা